কা যেতিয়া আমাৰ অসম আৰু উত্তৰবাঞ্চলৰ পৰা জাপি দিছিল তেতিয়াই 2019 চনৰ 13 ডিচেম্বৰ তাৰিখে সমগ্ৰ অসম আৰু উত্তৰবাঞ্চলৰ হৈ সুদূৰখম ছাত্ৰ সন্থাই প্ৰথমখন আবেদন উচ্চতম ন্যায়ালয়ৰ ওচৰত পেছ কৰিছিল 2019 চনৰ 13 ডিচেম্বৰতে আমি কাক প্ৰত্যাহ্বান জনাই আৰু কাক বাতিলৰ কাৰণে উচ্চতম ন্যায়ালয়ত আমি কেছ ফাইল কৰিছিলোঁ আৰু তাৰপিছত তাত শুনানি হৈছে আৰু সেই সময়ত আছু আৰু নেছৰ যি অধিবক্তা তেওঁলোকৰ বলিষ্ঠ যুক্তি শুনাৰ পিছত উচ্চতম ন্যায়ালয়ে অসম ত্ৰিপুৰা আৰু উত্তৰবাঞ্চলৰ কাৰণে সুকীয়াকৈ শুনানিৰ সময় দিম বুলি ঘোষণা কৰিছিল অৰ্থাৎ অসম ত্ৰিপুৰা আৰু উত্তৰবাঞ্চলৰ বিদেশী নাগৰিকৰ সমস্যাটো যে বেলেগ তাৰ মান্যতা উচ্চতম ন্যায়ালয়ে দিছে আৰু সেই সময়ত সুদূৰখম ছাত্ৰ সন্থা তাৰপিছত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ উত্তৰবাঞ্চল ছাত্ৰ সংগঠন নেছ আৰু বিভিন্ন সংগঠন আৰু ব্যক্তিয়ে আবেদন তাত দাখিল কৰিছিল এতিয়া গোটেই ভাৰতবৰ্ষৰ ভিতৰত 234খন আবেদন আছে আৰু তাৰে ভিতৰত অসমৰ আৰু উত্তৰবাঞ্চলৰ 53খন এতিয়া ভাৰতবৰ্ষৰ যিসকলে আবেদন কৰিছে তাৰ মূল লিডিং পিটিশ্যনখন লৈছে ইণ্ডিয়ান ইউনিয়ন অফ মুছলিম লীগ তেওঁলোকৰ IMLৰ তেওঁলোক হ'ল মূল লিডিং তেওঁলোক পিটিশ্যনাৰ উত্তৰবাঞ্চলৰ যিখন আমাৰ 53খন পিটিশ্যন তাৰে 50খন অসম আৰু 3খন ত্ৰিপুৰা তাৰে সদৌখন ছাত্ৰ সন্থাৰ আবেদনখন হ'ল মুখ্য আবেদন অৰ্থাৎ লিড পিটিশ্যন হিচাপে গণ্য কৰিছে এতিয়া তাৰপিছত শুনানি হ'ল কেইবাটাও আৰু শুনানি ঠিক কৰা হ'ল যে শুনানিবোৰ কেনেকৈ হ'ব তাত ঠিক হ'ল যে অসম ত্ৰিপুৰা আৰু উত্তৰবাঞ্চলৰ কাৰণে সুকীয়াকৈ হ'ব বেলেগৰ কাৰণে বেলেগ হ'ব তাৰপিছত আৰু শুনানিৰ দিন দিয়া নাই 4 বছৰ শুনানিৰ দিন পৰা নাই আৰু এতিয়া যোৱাকালি যেতিয়া কাৰ নিয়মাৱলী কাখনটো আইন পাছ হৈ গ'ল তাৰ নিয়মাৱলী যেতিয়া কালি আমাৰ ওপৰত জাপি দিলে তেতিয়া আমি তাক আইনগতভাৱে আমি যুঁজ দিবৰ সিদ্ধান্ত ল'লোঁ ইতিমধ্যে ইয়াৰ আগতে আমি যেতিয়াই নিয়মাৱলী দিয়াৰ কথা ঘোষণা কৰি আছিল তেতিয়া আমি সদৌখম ছাত্ৰ সন্থাৰ নেছৰ দলগৈ ইতিমধ্যে আমি উচ্চতম ন্যায়ালয়ৰ অধিবক্তাৰ লগত কথা বতৰা পাতি আমি আইনী যুঁজৰ প্ৰস্তুতি আমি কৰি থৈছোঁ আৰু কালি যেতিয়াই এই নিয়মাৱলী আমাৰ ওপৰত জাপি দিলে আজি আমি সদৌখম ছাত্ৰ সন্থাৰ তৰফৰ পৰা গৈ উচ্চতম ন্যায়ালয়ত আমি কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনাই ইয়াক বাতিল কৰিবৰ কাৰণে আজি আমি আবেদন তাত পেছ কৰিছোঁ আৰু অসম আৰু উত্তৰবাঞ্চলৰ হৈ প্ৰথমখন আবেদন হ'ল সদৌখম ছাত্ৰ সন্থাৰ আবেদন আৰু এইখনৰ আবেদনৰ জৰিয়তে আমি কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনাই বাতিল কৰিবলৈ কৈছোঁ ইতিমধ্যে কাক প্ৰত্যাহ্বান জনাই কাক বাতিল কৰিবলগীয়া কেছটো আছেই এইটো হ'ল কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনাই বাতিল কৰিবৰ কাৰণে এখন আবেদন আৰু ইয়াৰ পিছত আমি নেছৰ ফালৰ পৰাও আবেদন দিবৰ কাৰণে প্ৰস্তুতি কৰি থকা হৈছে নেছৰ ফালৰ পৰাও আবেদন দিয়া হ'ব এতিয়া আমাৰ মূল প্ৰশ্নটো আমাৰ মূল কথা একদম স্পষ্ট যে এখন অসাংবিধানিক এখন সাম্প্ৰদায়িক খিলঞ্জীয়া বিৰোধী উত্তৰবাঞ্চল বিৰোধী অসম চুক্তি উলংঘাকাৰী এই কা অসম আৰু উত্তৰবাঞ্চলৰ জনসাধাৰণে মানি লোৱা নাই আমি মানি নলওঁ আৰু তাৰ বিৰুদ্ধে আমাৰ অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ চলি থাকিব এই আন্দোলনত হিংসাৰ কোনো কিন্তু স্থান নাই অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ চলিব আৰু ইতিমধ্যে আজি সেই আইনগত যুঁজৰ দ্বিতীয় পদক্ষেপ আমি গ্ৰহণ কৰিলোঁ আৰু এইটো কথা প্ৰশ্ন আমাৰ যিবোৰ প্ৰশ্ন এই প্ৰশ্নবিলাকৰ উত্তৰ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে আমাক দিব পৰা নাই প্ৰশ্ন নম্বৰ 1 কেন্দ্ৰীয় চৰকাৰে যেতিয়া কেপ পাছ কৰিব নোৱাৰিলে যেতিয়া কা আমাৰ ওপৰত জাপি দিলে তেতিয়া ক'লে যে উত্তৰবাঞ্চলৰ ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যবোৰ ৰেহাই দিছে ইনাৰ লাইন পাৰ্মিট ক'ত ক'ত আছিল মিজোৰাম নাগালেণ্ড আৰু অৰুণাচলত আছিল কিন্তু এটা নিশাৰ ভিতৰত মণিপুৰতো ইনাৰ লাইন দি দিলে আৰু দি পেলাই ক'লে যে মিজোৰাম নাগালেণ্ড অৰুণাচল প্ৰদেশ আৰু মণিপুৰত কা বলবৎ নহয় ৰেহাই দি দিলে আকৌ ক'লে যে ষষ্ঠ অনুসূচীৰ এলেকাবিলাকৰ পৰা কা ৰেহাই দিছে ষষ্ঠ অনুসূচী ক'ত আছে মেঘালয়ৰে 98% এলেকাত ষষ্ঠ অনুসূচী ত্ৰিপুৰাত 70%তকৈ অধিক ঠাইত ষষ্ঠ অনুসূচী অসমত বিটিয়াৰ এলেকাত অৰ্থাৎ কোকৰাঝাৰ চিৰাং আমাৰ বাস্কা তামোলপুৰ ওদালগুৰিত কা ৰেহাই দিছে কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছাৰ পৰা ৰেহাই দিয়া হৈছে এতিয়া আমাৰ প্ৰশ্নটো হ'ল কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰৰ প্ৰতি প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীৰ প্ৰতি আমাৰ প্ৰথম প্ৰশ্ন যে যদি কা যদি ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যসমূহ বা ষষ্ঠ অনুসূচীৰ এলেকাসমূহৰ কাৰণে যদি বেয়া তেতিয়াহ'লে ইনাৰ লাইন পাৰ্মিট নথকা ৰাজ্য আৰু ষষ্ঠ অনুসূচীৰ এলেকাত নথকা অসম আৰু উত্তৰবাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণে কা কেনেকৈ ভাল হ'ল এইটো আমাৰ প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো হ'ল
যে আমাৰ অসমত 35খন আমাৰ জিলা 35খন জিলাৰ ভিতৰত 8খন জিলা তেতিয়া কা বলবৎ নহয় তে 35খন জিলাৰ ভিতৰত অসমৰ 8খন জিলাৰ কাৰণে কা বেয়া 27খন জিলাৰ কাৰণে অসমত কেনেকৈ কা ভাল হল প্ৰশ্ন আমাৰ এটা কোকৰাঝাৰৰ কাৰণে কাখন বেয়া কিন্তু বঙাইগাঁও গোৱালপাৰাৰ কাৰণে ভাল চিৰাঙৰ কাৰণে কা বেয়া কিন্তু আমাৰ নলবাৰী কামৰূপৰ কাৰণে কেনেকৈ ভাল হল আমাৰ বাস্কা আৰু তামুলপুৰৰ কাৰণে কা বেয়া তেতিয়াহ'লে শোণিতপুৰৰ কাৰণে কেনেকৈ ভাল হ'ল ওদালগুৰিৰ কাৰণে কা বেয়া তেতিয়া ধেমাজি লখিমপুৰৰ কাৰণে কেনেকৈ ভাল হ'ল কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং ডিমা হাছাৰ কাৰণে কা বেয়া নগাঁও মৰিগাঁও কামৰূপ গোলাঘাট যোৰহাট শিৱসাগৰ তিনিচুকীয়া যোৰহাটৰ কাৰণে কেনেকৈ তিনিচুকীয়া ডিব্ৰুগড়ৰ কাৰণে কেনেকৈ কা ভাল হ'ল এই প্ৰশ্নবিলাকৰ উত্তৰ কিন্তু দিব পৰা নাই এইটো আমাৰ অসমৰ প্ৰতি সাংঘাতিক অন্যায় আটাইতকৈ ক্ষতিগ্ৰস্ত হ'ব অসম আৰু সেইকাৰণে আমাৰ এই প্ৰশ্নবিলাকৰ উত্তৰ দিয়া নাই যদি কা ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্য আৰু হস্ত অনুসূচীৰ এলেকাবিলাকৰ কাৰণে যদি কা বেয়া তেন্তে উত্তৰাঞ্চল আৰু অসমৰ বাকীবোৰ ঠাইৰ কাৰণেও কা বেয়া আৰু সেইকাৰণেই আমাৰ অহিংস গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ আমি সমানে আমি আগবঢ়াই লৈ যাম প্ৰথম কথাটো চাওক এইটো এই বিষয়টো হ'ল যে অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ লগত জড়িত বিষয় কাৰণ এই কাখনে অসমৰ খিলঞ্জীয়া মানুহৰ ভৱিষ্যতৰ প্ৰতি প্ৰশ্ন আনি পৰিছে এতিয়া ঐতিহাসিক অসম আন্দোলনৰ পিছত ঐতিহাসিক অসম চুক্তি হ'ল চুক্তিখনে কৈছে যে 71 চনলৈকে অহা হিন্দু মুছলমান অসমত থাকিব কিন্তু 71 চনৰ পিছত আৰু হিন্দু মুছলমান যাব লাগিব আজি 85ত দিল্লীয়ে এই কথাটো কৈছিল আজি যদি এতিয়া কয় কেন্দ্ৰীয় চৰকাৰে যে নহয় অসমে 71 চনৰ পিছত অহা অবৈধ বিদেশীৰো বুজা ল'ব লাগিব আমি অসমৰ দৰে সৰু ৰাজ্য আমি ল'ব নোৱাৰোঁ আমি নলওঁ আৰু উত্তৰাঞ্চলটো আমাৰ ডাম্পিং গ্ৰাউণ্ড নহয় ইলিগেল বাংলাদেশীৰ অবৈধ বাংলাদেশীৰ ডাম্পিং গ্ৰাউণ্ড নহয় আৰু ত্ৰিপুৰাত 40 লাখ খিলঞ্জীয়া মানুহৰ ভিতৰত মাত্ৰ 15 লাখ ত্ৰিপুৰী খিলঞ্জীয়া অন্যায়টো আৰু সেইকাৰণে আমাৰ গোটেই বিষয়টো হ'ল আমি বাচি থকাৰ সমস্যা এইখন অসম আমাৰ হয় ইয়াত বিভিন্ন জাতি জনজাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকৰ প্ৰভুত্ব থাকিব লাগিব নিয়ন্ত্ৰণ থাকিব লাগিব আৰু সেই লক্ষ্যত আমি উপনীত নোহোৱালৈকে আমি ক্ষান্ত নহওঁ আজি কিন্তু হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছে যদি এই কাৰ জৰিয়তে যদি এগৰাকীও বাংলাদেশী সোমায় নাগৰিকত্ব পায় বা অসমত সোমায় তেতিয়া তেওঁ মুখ্যমন্ত্ৰী পদেই বাদ দিব প্ৰশ্নটো কোনটো ঐতিহাসিক অসম আন্দোলনৰ পিছত ঐতিহাসিক অসম চুক্তি সম্পাদিত হৈছিল চুক্তিখনে কৈছে 71 চনলৈকে অহা হিন্দু মুছলমান অসমত থাকিব 71 চনৰ পিছত অহা হিন্দু মুছলমান যাব লাগিব সমগ্ৰ ভাৰতবৰ্ষৰ হৈ অসমৰ দৰে সৰু ৰাজ্য এখনে 71লৈকে অহা অবৈধ বিদেশীৰ বুজা আমি ল'লোঁ নাগৰিক হ'ল তেওঁলোক 71ৰ পিছত অহা যিসকল বিদেশীৰ বুজা আমি ল'ব নোৱাৰোঁ এতিয়ালৈকেতো আছে ইয়াত 71ৰ পিছত অহা অবৈধ বিদেশী হিন্দু মুছলমান আছে 71ৰ পিছত অহা অবৈধ বিদেশীৰ বুজা আমি ল'ব নোৱাৰোঁ এইটোৱে আমাৰ মূল প্ৰশ্ন আৰু এই প্ৰশ্নৰ উত্তৰ কেন্দ্ৰীয় চৰকাৰৰ হাততো নাই অসম চৰকাৰৰ হাততো নাই কিয় এই অন্যায় অসমৰ প্ৰতি উত্তৰাঞ্চলৰ প্ৰতি কিয় এই অন্যায় এই অন্যায়ৰ উত্তৰ তেওঁলোকৰ ওপৰত নাই আৰু তেওঁলোকে যিখন কা জাপি দিলে সেই জাপি দিওঁতেও তেওঁলোকৰ আকৌ ভাগ ভাগ তেওঁলোকৰ বিভাজন আৰু এই বিভাজনৰ কথা কিন্তু উত্তৰাঞ্চলৰ ৰাইজে মনা নাই যদিও উত্তৰ পূৰ্বাঞ্চলৰ 4খন ৰাজ্যক ৰেহাই দিছে ইনাৰ লাইন পাৰ্মিট থকাৰ কাৰণে যদিও সশস্ত অনুসূচীৰ কাৰণে মেঘালয়ৰ 98% বা ত্ৰিপুৰাৰ 70% ৰেহাই পাইছে আজি কিন্তু উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন নেচৰ আহ্বানত 7খন ৰাজ্যৰ ৰাজধানী চহৰত এই নিয়মাৱলীৰ প্ৰতিলিপি দাহ কৰি আজি উত্তৰ পূৰ্বাঞ্চলত প্ৰতিবাদ সাব্যস্ত হৈছে অসমতো হৈছে প্ৰতিবাদ 7খন ৰাজ্যত প্ৰতিবাদ হৈছে এইটো মই ভাবোঁ যে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া মানুহৰ একতাৰ এটা শক্তিৰ প্ৰদৰ্শন হৈছে কাৰণ 4খন ৰাজ্যতো নাই 4খন ৰাজ্যত কা নথকা সত্ত্বেও 4খন ৰাজ্যত আজি প্ৰতিবাদ হৈছে ইনাৰ লাইন হস্ত অনুসূচী থকা মেঘালয়তো আজি প্ৰতিবাদ হৈছে ত্ৰিপুৰাতো প্ৰতিবাদ হৈছে অৰ্থাৎ খিলঞ্জীয়া অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে কা মনা নাই কা আমি নামানো এই কথা একদম স্পষ্ট কথা চক এটা কথা দি অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন কৰাৰ অধিকাৰ সংবিধানে আমাক দিছে সংবিধানে দিয়া অধিকাৰ কোনো চৰকাৰে কাঢ়ি নিব নোৱাৰিব আৰু সেইকাৰণে আমি অসম চৰকাৰ কঠোৰভাৱে সকীয়াই দিছোঁ যে আমি সদৌ অসম ছাত্ৰ সন্থাৰ 30টা জনগোষ্ঠীয় সংগঠনে আৰম্ভ কৰা এই অহিংস গণতান্ত্ৰিক শান্তিপূৰ্ণ আন্দোলনৰ ওপৰত দমন নচলাব এইটো আমাৰ অসম চৰকাৰৰ প্ৰতি কঠোৰ সকীয়নি আৰু অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনক কোনো স্তব্ধ কৰিব নোৱাৰিব এই কথাও স্পষ্ট আমি অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আমি কৰি গৈ থাকিম চৰকাৰে যাতে হিংসাৰ আশ্ৰয় নলয় এইটোৱে চৰকাৰৰ প্ৰতি আমাৰ সকীয়নি কাৰ আচলতে নিয়মাৱলী প্ৰযোজ্য হোৱাৰ লগে লগে কাৰ জৰিয়তে বিদেশী সংস্থাপিত হ'ব এই বিষয়টোৱে ৰাইজৰ
বুকুৰ জিকুৰা জুই সেই জুইকুৰাৰ উপমুখনি ইতিমধ্যে আৰম্ভ হৈছে। কিছু সময় লাগিব সেই সংগ্ৰামখন ৰাজপথলৈ পুনৰ উত্তাল ৰূপত আহিবৰ কাৰণে, কিন্তু অসমৰ ৰাইজে যেতিয়া বুজি উঠিব ইয়াৰ জৰিয়তে বিদেশী সংস্থাপিত হ'ব, তেতিয়া নিশ্চিতভাৱে এই বুকুৰ জুইকুৰা ৰাজপথত জ্বলি উঠিব আৰু সেই উমান ইতিমধ্যে চৰকাৰখনে পাইছে আৰু যাৰ কাৰণে তেখেতসকলে ইতিমধ্যে সষ্টম হ'বৰ কাৰণে সষ্টম হৈছে। বিভিন্ন গুৱাহাটীত বেৰিকেড দিয়া, বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ আগত বেৰিকেড দিয়া, তেল ডিপুত তেল দিয়া বন্ধ কৰা, বটলত টায়াৰ বিকা বন্ধ কৰা, আমাৰ ছাত্ৰ সন্থাৰ কৰ্মীসকলক বন্ধত ছাইন কৰোৱা, অস্থায়ী জেল নিৰ্মাণ কৰিছে, এইবিলাকৰ পৰা এটা কথা প্ৰমাণ হৈছে যে ইতিমধ্যে তেখেতসকলে এই কথাটো গম পাইছে যে অসমৰ ৰাইজে কাক এতিয়াও মানি নলয়, ইয়াৰ বিৰুদ্ধে উকমুকনি আৰম্ভ হ'ব, যাৰ কাৰণে তেখেতসকলে এই ব্যৱস্থাবিলাক গ্ৰহণ কৰিছে। গতিকে আমিও গণতান্ত্ৰিক অহিংস আন্দোলনত বিশ্বাসী, সমান্তৰালভাৱে আইনী যুঁজত আমি বিশ্বাসী, গণতান্ত্ৰিক অহিংস আন্দোলনৰ যাত্ৰা আমাৰ অব্যাহত থাকিব, আজিও জোৰ লৈ সমদল হ'ব, সমগ্ৰ অসমৰ প্ৰতিখন জিলাতে জোৰ লৈ সমদল কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব, ইয়াৰ পিছত আন্দোলন অধিক তীব্ৰতৰ হ'ব, ৰাইজক লগত লৈ গোটেই আন্দোলন প্ৰক্ৰিয়াটো আমি আগবঢ়াই লৈ যাম, কিন্তু সমান্তৰালভাৱে আমাৰ যিখন মূল আইনী যুঁজ সেই যুঁজখনো আমি আগবঢ়াই লৈ যাম আৰু যাৰ কাৰণে আজিৰ ৰুল আৰু ফ্ৰেম নিয়মাৱলী প্ৰযোজ্য হোৱাৰ লগে লগে আমি উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰথমখন আবেদন আমি আজি দাখিল কৰি আহিছোঁ যে নিয়মাৱলী স্থগিতাদেশ বিচাৰি আমি আবেদন দাখিল কৰিছোঁ আৰু লগে লগে কাৰ বিষয়ত যি শুনানি সেই শুনানি যাতে অতি শীঘ্ৰে আৰম্ভ কৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আবেদন দাখিল কৰিছোঁ। ইতিমধ্যে আমাৰ আবেদন উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিছে আৰু পৰৱৰ্তী পৰ্যায়ত আমাৰ উচ্চতম ন্যায়ালয়ৰ ওপৰত আস্থা আৰু বিশ্বাস আছে এই আইনী যুঁজত আমি জয়ী হ'ম আৰু সমান্তৰালভাৱে আমি ৰাজপথৰ সংগ্ৰাম চলাই নিম। নিশ্চিতভাৱে সেইটোৱে আমাৰ মূল বিষয়, আমি আইনী কাষল আইনী যুঁজখনলৈ আগবঢ়াৰ মূল উদ্দেশ্যটো হৈছে যে অসম চুক্তিক সম্পূৰ্ণৰূপে উলংঘা কৰিছে আৰু অসম চুক্তিক উলংঘা কৰা যিকোনো আইন যিকোনো বিষয় আমি সদৌ অসম ছাত্ৰ সন্থাই কেতিয়াও মানি নলওঁ আৰু ইয়াৰ লগে লগে বিদেশী ৰঙাদালিচা পাৰি দিয়া এই আইনখন অসমবাসী ৰাইজে কেতিয়াও মানি নলয়, যাৰ কাৰণে আমাৰ ওচৰত সম্পূৰ্ণ যুক্তি আছে। আৰু আইনী ক্ষেত্ৰত দুটা বিষয় আচলতে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আইনী বিষয়টো বেলেগ আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰেক্ষাপটত আইনী বিষয়টো বেলেগ। সমগ্ৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত আইনী বিষয়টো এনেকুৱা ধৰণৰ যে তাত সকলো লোককে আদৰি লোৱাৰ কথা কৈছে, কেৱল ধৰ্মৰ নহয় কিছু ধৰ্মৰ লোক যে বাদ পৰি গৈছে সেইসকলকো যাতে আদৰি লয় তাৰ কাৰণে তাত ব্যৱস্থা গ্ৰহণ কৰিছে। কিন্তু উত্তৰ পূৰ্বাঞ্চলৰ বিষয়টো এইকাৰণে সুকীয়া যে আমি কোনো লোককে বিচৰা নাই, আমাৰ কাৰণে বিদেশী সদায় বিদেশী, বিদেশীৰ কোনো ধৰ্ম থাকিব নোৱাৰে আৰু আমাৰ যিখন আবেদন সদৌ অসম ছাত্ৰ সন্থাৰ আবেদনখন 53খন আবেদনৰ ভিতৰত আমাৰ আবেদনখন হৈছে মুখ্য আবেদন লিড পিটিশ্যন আৰু এই আবেদনখনৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ বিষয়টো সুকীয়াকৈ আগবাঢ়ি যাব। গতিকে ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা আৰু বিশ্বাস আছে, আমি এদিন জয়ী হ'ম। এটা সময়ত যেতিয়া কাৰ বিৰোধিতাৰে সাংঘাতিক ধৰণৰ আন্দোলন হৈছিল তেতিয়া একাংশ ছাত্ৰ নেতাই ভূমিকা গ্ৰহণ কৰিছে আৰু সেইসকল এতিয়া ৰজা ঘূৰিয়াৰ মানুহ, নিশ্চিতভাৱে আচলতে একাংশৰ এনেকুৱা ভুলৰ কাৰণে কেতিয়াও এটা জাতিয়ে বিৰোধ কৰি থকা এটা বিষয় কেতিয়াও নাইকিয়া হৈ যাব নোৱাৰে, সেইটো স্পষ্ট কথা। কোনোবাই সেই সময়ত উগ্ৰ জাতীয়তাবাদেৰে তেখেতে উগ্ৰ কণ্ঠৰে গোটেই বিষয়টোত আগবাঢ়িছিল, পৰৱৰ্তী সময়ত মোহভংগ হৈ ৰাজকীয় গাদী দখলৰ কাৰণে আগবাঢ়ি গ'ল, তাৰ কাৰণে আচলতে এটা জাতিয়ে কৰা সংগ্ৰাম, এটা জাতিৰ কাৰণে বেয়া এখন আইন সকলোৱে মানি ল'ব, সকলোৱে পৰিহাৰ কৰিব, এই বিষয়টো কেতিয়াও হ'ব নোৱাৰে। এই তিক্ততাবিলাক, এই কথা বতৰাবিলাক পৰিহাৰ কৰি পুনৰ জাতি ধ্বংসি এই বিধেয়কখনৰ বিৰুদ্ধে আমি কেনেকৈ গৰজি উঠিব পাৰোঁ, মাৰ বান্ধি উঠিব পাৰোঁ, তাৰ কাৰণে আমি আগবাঢ়ি যাব লাগিব। কাৰণ অসমখনত সেই এজন দুজন নেতাই পাভলুটি মৰা সেই জাতিৰ গাদ্দাৰ এজন দুজন নেতাই আচলতে কেতিয়াও প্ৰতিনিধিত্ব নকৰে, অসমখনত অসমক ভালপোৱা অসমীয়া মানুহে প্ৰতিনিধিত্ব কৰে। গতিকে অসমীয়া মানুহে, অসমক ভালপোৱা মানুহে এই আইনখনৰ বিৰোধিতা কৰি যাব, ৰাজপথত তাৰ উকমুকনি হ'ব, আইনী প্ৰক্ৰিয়াত তাৰ উকমুকনি হ'ব। এতিয়া অসমীয়া মানুহ সজাগ হ'ব লাগে, আমি এটাই আহ্বান জনাওঁ, অসমীয়া মানুহৰ হাতত এই মুহূৰ্তত এপাত ব্ৰহ্মাস্ত্ৰ আছে, অসমীয়া জাতিটোক এই আইনখনৰ পৰা বচাবৰ কাৰণে এপাত ব্ৰহ্মাস্ত্ৰ আছে, সেই ব্ৰহ্মাস্ত্ৰপাত হৈছে ভূত। সেই ভূত নামৰ ব্ৰহ্মাস্ত্ৰপাত আমি ব্যৱহাৰ কৰি এই আইনখন অনাসকলক, এই আইনখনৰ যিসকলে মুখ্য ভূমিকা গ্ৰহণ কৰিছে সেইসকলক আমি প্ৰত্যুত্তৰ দিব পাৰোঁ আৰু এই সমাগত নিৰ্বাচনত যদি আমি এই অস্ত্ৰপাত ব্যৱহাৰ কৰে ৰাইজে তেনেহ'লে নিশ্চিতভাৱে জাতিটো উদ্ধাৰ হ'ব আৰু ভৱিষ্যতৰ দিনৰ কাৰণে এটা শিক্ষা হ'ব। গতিকে সকলোকে সেই ভূত নামৰ ব্ৰহ্মাস্ত্ৰপাত ব্যৱহাৰ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। সদৌ অসম ছাত্ৰ সন্থাই আৰম্ভণিৰে পৰা কৈ আহিছিলোঁ যে জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজপথৰ সংগ্ৰাম আৰু আদালতৰ সংগ্ৰাম সমানে চলি যাব। যিখিনি সময়ত সংখ্যাৰ বলত বিজেপি চৰকাৰখনে অসমৰ মানুহৰ, উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ কথা নুশুনি গাৰ জোৰেৰে সৈতে নাগৰিকত্ব সংশোধনী আইন জাপি দিছিলে, 2019 চনত নাগৰিকত্ব সংশোধনী আইনে ৰাষ্ট্ৰপতিৰ অনুমোদন পোৱাৰ পিছদিনাখনেই অসম উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰথমখন আবেদন গৈ দাখিল কৰিছিলে সদৌ অসম ছাত্ৰ সন্থাই। আৰু তেতিয়াই আমি কৈছিলোঁ যে আমি ধাৰাবাহিকভাৱে ৰাজপথৰ সংগ্ৰাম, আদালতৰ সংগ্ৰাম অব্যাহত ৰাখিম। এতিয়া সেই স্বেচ্ছাচাৰী বিজেপি চৰকাৰখনে পুনৰ কাৰ নিয়মাৱলী বলবৎ কৰিছে, অৰ্থাৎ কাৰ জৰিয়তে অবৈধ বিদেশীৰ বোজা অসমত জাপি দিয়াৰ পথ কালিৰে পৰা প্ৰশস্ত হ'ল আৰু কালি কাৰ নিয়মাৱলী বলবৎ কৰাৰ পিছদিনাই
আজি উচ্চতম ন্যায়ালয়ত উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰথমখন আবেদন সদৌ অসম ছাত্ৰ সন্থাই দাখিল কৰিছোঁ আৰু আমি কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান জনাই সেই নিয়মাৱলীখনো স্থগিত ৰখাৰ কাৰণে আবেদন জনাইছোঁ উচ্চতম ন্যায়ালয়ত। একে সময়তে আমাৰ অধিবক্তাই আদালতত গোটেই গোচৰটোৰ যাতে খৰতকীয়া শুনানি হয় তাৰ কাৰণেও বিশেষভাৱে মেনশ্যন কৰিব। মূল কথাটো হৈছে নাগৰিকত্ব সংশোধনী আইনখন জাতিধ্বংসী, নাগৰিকত্ব সংশোধনী আইন অসম চুক্তিৰ উলংঘাকাৰী, নাগৰিকত্ব সংশোধনী আইনে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীলৈ ভয়াৱহ সংকট নমাই আনিব। গতিকে এই আইনৰ বিৰুদ্ধে ৰাজপথৰ সংগ্ৰাম আৰু আদালতৰ সংগ্ৰাম ছাত্ৰ সন্থাই একেলগে অব্যাহত ৰাখিম।